এগৰাকী সফল পুত্ৰৰ প্ৰশংসনীয় পদক্ষেপ। নিজ পিতৃৰ স্মৃতি জীয়াই ৰখাৰ স্বাৰ্থত পিতৃভূমিত ডাক্তৰ ৰমেন তালুকদাৰে গঢ়ি তুলিলে পিতৃ ৰাজেন্দ্ৰ নাথ তালুকদাৰ মেমৰিয়েল ট্ৰাষ্ট। নিজ পিতৃৰ স্মৃতি জীয়াই ৰখাৰ স্বাৰ্থত গঢ়ি তোলা এই মেমৰিয়েল ট্ৰাষ্ট আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰে নলবাৰী জিলা আয়ুক্ত বৰ্ণালী ডেকাই। ইয়াৰ লগতে পিতৃ ৰাজেন্দ্ৰ নাথ তালুকদাৰৰ এক আৱক্ষ মূৰ্তি আনুষ্ঠানিকভাৱে উন্মোচন কৰে নলবাৰী জিলা আয়ুক্তই। আজি নলবাৰী জিলাৰ তিহুৰ নিজ নমাতিত অনুষ্ঠিত ট্ৰাষ্ট উদ্বোধনী অনুষ্ঠানত কণ্ঠশিল্পী জুবলি বৰুৱা, এছ এছ বি 64 বিএনৰ কমাণ্ডেণ্ট কে সিঙৰ লগতে ভালে সংখ্যক চিকিৎসক আৰু গাঁওবাসী ৰাইজ উপস্থিত থাকে। বৰপেটাৰ ফকৰুদ্দিন আলী আহমেদ চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ হিচাপে কাৰ্যনিৰ্বাহ কৰা ডাক্তৰ ৰমেন তালুকদাৰে গাঁওখনৰ জ্যেষ্ঠ ব্যক্তিসকলক সম্বৰ্ধনা জ্ঞাপন কৰে আৰু এই ট্ৰাষ্টৰ জৰিয়তে শিক্ষা আৰু স্বাস্থ্যখণ্ডত যথেষ্ট কাম কৰিব বুলি মত প্ৰকাশ কৰে। চহৰৰ গাঁও নহয়, দেউতাৰ এখন জন্মস্থান আছিল ইয়াত। আমাৰ ৰাইজখিনিৰ লগত আমি সদায় আছিলোঁ, ছাত্ৰ অৱস্থাত বহুত কেম্প কৰিছিলোঁ আৰু এগাৰজনকে ধৰক আমি মেডিকেল কেম্প বহুতখিনি কৰিছিলোঁ। দেউতাৰ মৃত্যু যেতিয়া হৈছিল সেইদিনাখন আমি এটা পৰিকল্পনা কৰিছিলোঁ আৰু যে এটা ট্ৰাষ্ট এটা গঠন কৰিম আৰু যিমানখিনি পাৰোঁ, আজি ধৰক জন্ম হ'ল এতিয়া ডাঙৰ হ'ব, তাৰপিছত আমি ধৰক আমি ভাবিছোঁ যে এইখিনি আমাৰ যিখিনি ফেজ থাকে আমি কৰিব পাৰিম। আমাৰ ট্ৰাষ্টত ডক্টৰ জয়ন্ত বিশ্ব শৰ্মা তেওঁ আছে, প্ৰদীপ মেহতা যি আছে, হৰি মুন্দ্ৰা যি আছে, আমাৰ কিছু বহুতখিনি জুবলি আছে, বহুত চিকিৎসক আছে। চ' আমি ধৰক এতিয়া বিভিন্ন চিকিৎসা ক্ষেত্ৰতে হওক, শিক্ষা ক্ষেত্ৰতে আমি এখন আঁচনি লৈছোঁ, পৰিকল্পনা লৈছোঁ। আমি ধৰক কোনোবা যদি চিকিৎসালয়ত যাব লাগে, কোনোবা ধৰক কেম্প কৰিব লাগে, সজাগতা শিবিৰ, গতিকে এনেধৰণৰ পৰিকল্পনা আছে আৰু আজি এটা আৱক্ষমূৰ্তিটো ইয়াত উন্মোচন কৰা হ'ল। মাননীয় নলবাৰী জিলাৰ উপায়ুক্ত ডাঙৰীয়ে তেখেত আহিছিল, জিলা আয়ুক্ত তেখেতৰ দ্বাৰা এইটো উন্মোচিত হৈ গ'ল আৰু আমাৰ ট্ৰাষ্টৰ কাৰ্যক্ৰমখিনি চলি আছে। আৰু আমি ভাবিছোঁ যে অনাগত দিনত আমাৰ যিখিনি পৰিকল্পনা আছে এই গোটেই নমাতিবাসীৰ ৰাইজ তথা আপোনালোকৰ দিহা পৰামৰ্শত ট্ৰাষ্ট এটা পূৰ্ণৰূপে গঠিত হ'ব আৰু আমি কামখিনি কৰিব পাৰিম বুলি মই আশাবাদী। ইয়াতে সকলো উপস্থিত হৈছোহি নিজ নমাতি আৰু ৰাজেন্দ্ৰনাথ তালুকদাৰ মেমৰিয়েল ট্ৰাষ্টৰ আজি শুভ আৰম্ভণি হৈছে। বৰপেটা মেডিকেল কলেজৰ প্ৰিন্সিপাল আমাৰ সকলোৰে শ্ৰদ্ধাৰ ডক্টৰ ৰমেন তালুকদাৰ, তেখেতৰ পিতৃৰ নামত এই ট্ৰাষ্টি আজি আৰম্ভ কৰা হৈছে আৰু মোৰ লগতে কেইবাগৰাকীও ব্যক্তি আমি একগোট হৈছোহি এই ৰাইজৰ বাবে কাম কৰিবলৈ। ৰমেনদাৰ এটা সপোন আছিলে দেউতাকৰ যিখন গাঁও, নিজৰ যোনখন গাঁও নিজ নমাতি, এই ৰাইজৰ বাবে কাম কৰিবলৈ যথেষ্ট হেঁপাহ আছিলে। আৰু অকল নিজ নমাতি বুলিয়েই নহয় আমি আৰম্ভ কৰিম ইয়াৰ পৰা, কিন্তু গোটেই অসমতে হওক বা উত্তৰ পূৰ্বাঞ্চলে হওক কাম কৰি যাম। শিক্ষাৰ ক্ষেত্ৰত আৰু স্বাস্থ্যৰ ক্ষেত্ৰত যিখিনি ধৰক কৰণীয় আছে সেইখিনি কৰি যাম বুলি আমি এটা প্ৰয়াস এটা লৈছোঁ আৰু ৰাইজৰ সহায় সহযোগিতা লাগিব। ভাল লাগিছে এয়া যে ৰমেনদায়ে আজি তেখেত বৰপেটা মেডিকেল কলেজৰ তেখেত প্ৰিন্সিপাল হয় আৰু আগতে গুৱাহাটীতো কৰ্মৰত আছিলে গুৱাহাটী মেডিকেল কলেজ। নিজৰ গাঁওখনৰ পৰা ওলাই যোৱাৰ পিছতো যে নিজৰ গাঁওখনৰ কথা এতিয়াও চিন্তা কৰিছে, সেইটো খুব ভাল কথা আচলতে। আৰু প্ৰত্যেকগৰাকী ব্যক্তি আচলতে কৰিব লাগে, কাৰণ নিজৰ অৰিজিনেলটো সদায় কেতিয়াও পাহৰি যোৱাটো উচিত নহয়। আৰু যেতিয়া নিজৰ ৰাইজৰ নিজৰ মানুহখিনিৰ বাবে যেতিয়া কাম কৰে আৰু যেতিয়া কৰিব পৰা এটা পৰিৱেশ এটা কৰি তুলিব পাৰে বা যেতিয়া কাম কৰি সক্ষম হয়, আচলতে তাতকৈ ভাল লগা কথা বা তাতকৈ আনন্দ একোৱেই হ'ব নোৱাৰে। কাৰণ